নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, যদি আপোনালোক এই চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে মই লৈ আহিছোঁ এডাল বেম্বো হেয়াৰ ক্লিপ, অৰ্থাৎ মহিলাসকলে চুলিৰ খোপাত মাৰিবলৈ ব্যৱহাৰ কৰা এডাল বাঁহৰ কাটা। আৰু এই কাটাডাল আপোনালোকে ইয়াত দেখিবলৈ পাইছে। আমি বাঁহেৰে খুব সুন্দৰকৈ এডাল নিৰ্মাণ কৰি উলিয়াইছোঁ। আৰু যদি আপোনালোকে এই বাঁহৰ বস্তুবোৰ এনেধৰণৰ বাঁহৰ বস্তুবোৰ কিনিব বিচাৰে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। মই তলত হোৱাটছআপ নম্বৰটো দি দিম। কাটাডাল কেনেকুৱা লাগিছে মোক তলত কমেণ্ট কৰি জনাব। আৰু যদি এইডাল বনাব বিচাৰিছে তেনেহ'লে মোক তলত কমেণ্ট কৰি ক'ব। মই ইয়াৰ এটা মেকিং ভিডিঅ' আপোনালোকলৈ লৈ আহিম। বন্ধুসকল, মোৰ এই চেনেলটোত কেৱল বাঁহৰ বস্তুৰ লগত সম্বন্ধীয় ভিডিঅ' কিছুমানে দিয়া হয়, আৰু আগতো এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' মোৰ চেনেলটোত আছে। তো যদি আপোনালোকে বাঁহৰ প্ৰতি অলপ হ'লেও আকৰ্ষিত তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, আৰু পাৰিলে শ্বেয়াৰো কৰি দিব। তো আজিলৈ ইমানখিনি, ধন্যবাদ।